অনুভৱ মানে আচলতে কি ক'ম, কুলিৰ মাতত যেনেকৈ বসন্তৰ আগমনী বাৰ্তা কঢ়িয়াই লৈ আনে, তেনেকৈ ঢোল পেঁপা গগনাৰ এইবোৰ শব্দও বসন্তৰ যে আগজাননী সেইটো আমি অনুভৱ কৰিব পাৰিছোঁ। আৰু খুবেই বেছি ভাল লাগিছে কৰ্মশালাত বিভিন্ন জাতি জনগোষ্ঠী ইয়াতে আছে আৰু তেওঁলোকে সকলো মিলি যে এই অসমীয়া আৰু এই বিহু আমাৰ সংস্কৃতি ইয়াতে স্বতঃস্ফূৰ্তভাৱে আমি ইয়াত দেখিবলৈ পাইছোঁ আৰু খুব বেছি ভাল লাগিছে। আমাৰ বিদ্যালয়ৰ ছাত্ৰী আছে আৰু বেলেগো আছে আহিছে, বিশেষকৈ আমাৰ স্কুলৰ বিদ্যালয়ৰ ছাত্ৰী বেছি আছে। এই মুহূৰ্তত আচলতে সঁচাকৈ বহুত বেছি ভাল লাগিছে, এনেকুৱা এটা অঞ্চল, এই অঞ্চলত ইমান ধুনীয়া এটা বিহু কৰ্মশালা হৈছে আৰু ইমানবোৰ আজি ছাত্ৰী আমি দেখা পাইছোঁ, বিভিন্ন অকল আমাৰ বিদ্যালয়ৰে নহয় অঞ্চলৰ মাজৰে আৰু বহুতো ছোৱালীও ইয়াতে আমি দেখা পাইছোঁ ইয়াতে অহা পৰিলক্ষিত হৈছে আৰু সেইটো এটা বহুত ভাল কথা, সেইটো এটা সুখবৰ বুলি ভাবিম আৰু। বহুত ভাল লাগিছে যিহেতু কৰোণাৰ কাৰণে কোনো ধৰ মানুহ ওলাব পৰা নাছিলে ঘৰৰ পৰা, গতিকে এইবাৰ বিহুত সকলোৱে আহিছে লগে ভাগে বিহু নাচিবলৈ লৈছে, খুবেই ভাল লাগিছে। মানে আচলতে কি ক'ম, কুলিৰ মাতত যেনেকৈ বসন্তৰ আগমনী বাৰ্তা কঢ়িয়াই লৈ আনে, তেনেকৈ ঢোল পেঁপা গগনাৰ এইবোৰ শব্দও বসন্তৰ যে আগজাননী সেইটো আমি অনুভৱ কৰিব পাৰিছোঁ আৰু খুবেই বেছি ভাল লাগিছে কৰ্মশালাত বিভিন্ন জাতি জনগোষ্ঠী ইয়াতে আছে আৰু তেওঁলোকে সকলো মিলি যে এই অসমীয়া আৰু এই বিহু আমাৰ সংস্কৃতি ইয়াতে স্বতঃস্ফূৰ্তভাৱে আমি ইয়াত দেখিবলৈ পাইছোঁ আৰু খুব বেছি ভাল লাগিছে। আমাৰ বিদ্যালয়ৰ ছাত্ৰী আছে আৰু বেলেগো আছে আহিছে, বিশেষকৈ আমাৰ স্কুলৰ বিদ্যালয়ৰ ছাত্ৰী বেছি আছে।